হেল্ল' এভৰি ওৱান ৱেলকাম বেক টু একজাম ক্ৰিকাৰ আজি আমি আমাৰ কমন যোনটো এক্সাম হ'ব আপোনালোকৰ তাৰ কাৰণে আৰু যোনটো ডি এচ এচৰ এক্সাম হয় তাৰ কাৰণে ইংলিছ গ্ৰামাৰৰ প্ৰিপজিশ্যন পাৰ্টটো আজি আমি ডিছকাছ কৰিবৰ কাৰণে ওলাইছোঁ ঠিক আছে এইটো আমাৰ লাইভ মক টেষ্ট নাম্বাৰ ফাইভ হয় আৰু যিসকলে আগৰ চাৰিটা মক টেষ্ট চোৱা নাই আপোনালোকে চাই ল'ব বিক'জ আমি ইম্পৰ্টেণ্ট কুৱেশ্যনসমূহ ডিচকাছ কৰি আছিলোঁ অ'কে চ' বিফ'ৰ ষ্টাৰ্টিং দ্য চেচনছ মই আপোনালোকক ক'ব বিচাৰিছোঁ যে সকলোৱে চেচনটো লাইক কৰিব আৰু বন্ধুসকলৰ লগত শ্বেয়াৰ কৰি থ'ব যাতে আমি অতি সোনকালে চেচনসমূহ ষ্টাৰ্ট কৰিব পাৰোঁ আৰু মোৰ ভইচটো আপোনালোকে ভালকৈ শুনি আছেনে নাই এটা কমেণ্ট কৰি দিব কমেণ্ট ছেকশ্য়নত ছ' ডেট উই কেন ষ্টাৰ্ট অ'কে অ'কে গুড ইভিনিং এভৰি ওৱান গুড ইভিনিং ৰুবি অ ৰুবী অফিচিয়েল জোন জে বি ষ্টাৰ ৰোহনজিৎ বৰা গুড ইভিনিং এভৰি ওৱান অ'কে আই হোপ মোৰ ভইচটো সকলোৱে ভালকৈ শুনি আছে আৰু এইমান দিনে মোৰ একচুৱেলি বিভিন্ন ধৰণৰ বেমাৰ হৈ আছিলে ফিভাৰ হৈ আছিলে মই লগ কৈছোঁ আৰু বহুত হেডএক হৈ আছিলে আই থিংক বেছি মানে অনলাইনত বেছি আছিলোঁ মই বেছি এক্টিভ হৈ আছিলোঁ সেইকাৰণে চাগে ইমানখিনি প্ৰব্লেম হ'ল চ' দুদিন তিনিদিনমান ৰেষ্ট ল'লোঁ তাৰপাছতে আকৌ ষ্টাৰ্ট কৰিছোঁ একেই চেচনছখিনি অ'কে ঠিক আছে ছ' দেৰি নকৰোঁ প্ৰিপজিশ্যনৰ যোনটো চেপ্তাৰ হয় সেইটো আমাৰ ষ্টুডেণ্টছসমূহে কৈছিলে যে ষ্টাৰ্ট কৰিবৰ কাৰণে প্ৰিপজিশ্যন কাৰণ বহুত সৰু সৰু কিছুমান টেকনিক থাকে যোনখিনি পৰীক্ষাত ইমান টেনশ্যনৰ মাজত পৰীক্ষা টেনশ্যনৰ মাজত পাহৰি যোৱা যায় ৰাইট চ' সেইখিনি আজি আমি প্ৰেক্টিচ কৰিম ছ' আহক প্ৰথমটো প্ৰশ্ন আৰম্ভ কৰোঁ ট'টেল ত্ৰিছটা প্ৰশ্ন আছে আৰু আপোনালোকে প্ৰথমৰ পৰা কেলকুলেট কৰি যাব কোনে কিমান নম্বৰ পাইছে ঠিক আছে ছ' কুৱেশ্যন নম্বৰ ওৱান ডু ইউ ন' দ্য ৰিজন ডেছ হিজ এপচেঞ্চ চ' অপশ্যনসমূহ দিছে অন অফ ফ'ৰ এণ্ড নান অফ দিছ চ' ইয়াতে কোনটো হ'ব আমাৰ প্ৰিপজিশ্যন ডু ইউ ন' দ্য ৰিজন ডেছ হিজ এপচেঞ্চ য়েছ ইয়াৰ শুদ্ধ উত্তৰটো কি হ'ব শুদ্ধ উত্তৰটো ৰোহন যেতিয়া অবভিয়াছলি দিছে ইট ইজ ফ'ৰ হ'ব অ'কে ইট ইজ ফ'ৰ ডেট ইজ ডু ইউ ন' দ্য ৰিজন ফ'ৰ হিজ এপচেঞ্চ অ'কে ফ'ৰ হ'ব ইয়াৰ শুদ্ধ উত্তৰ আপোনালোকে তেওঁ যে প্ৰেজেণ্ট আছে তাৰ ৰিজনটো তুমি জানা নেকি কোনটো ৰিজনৰ কাৰণে ফ'ৰ হিজ এপচেঞ্চ তেওঁ এবচেঞ্চ আছে অ'কে চ' ডু ইউ ন' দ্য ৰিজন ফ'ৰ হিজ এপচেঞ্চ চ' প্ৰিপজিশ্যন যোনটো অন হয় ঠিক আছে অন ইজ ইউজ ফ'ৰ এ পাৰ্টিকুলাৰ ছাবজেক্ট অন আমি কেতিয়া ইউ ইউজ কৰোঁ এটা পাৰ্টিকুলাৰ ছাবজেক্টটোৰ কাৰণে ইউজ কৰোঁ ঠিক আছে আৰু অফটো কেতিয়া ইউজ কৰোঁ কনচাৰ্ণিং অৰ শ্বয়িং চামৱান অ ছামথিং কিবা এটা লগত মই কনচাৰ্ণ হয় তাৰ কাৰণে আমি অফ টু ইউজ কৰিম আৰু ফ'ৰটো ইউজ কৰিম কোনটো কাৰণৰ কাৰণে কোনটো কজেজৰ কাৰণে অ'কে কিবা যদি কাৰণ থাকে কিবা যদি ৰিজন থাকে তাৰ কাৰণে আমি সদায় ফ'ৰ ইউজ কৰিম ঠিক কজৰ কাৰণে ফ'ৰ ইউজ কিবা কাৰণৰ কাৰণে আমি ফ'ৰ ইউজ কৰিম ঠিক আছে নেক্সট আমি নাম্বাৰ টুটো চাওঁ মেৰী পাষ্ট মি ডেছ হাৰ বাইচাইকেল এট ইন এব অ'ন ইয়াৰ শুদ্ধ উত্তৰটো কি হ'ব লুকিং ফৰ দ্য ফাৰ্ষ্ট কাৰেক্ট আনচাৰ মেৰি পাচমি অপশ্যন ডি পাঁচ মি লগত কি থাকে সদায় অন হ'ব মানে পাছ যদি থাকে পাছ অন বুলি কওঁ ৰাইট পাছ অন

এড হ'ব টু হ'ব নে বাই হ'ব ইন হ'ব চাওক এইবিলাক যোনবিলাক প্ৰিপজিশ্যন হয় এই প্ৰিপজিশ্যনবিলাক দেখাত বহুত সহজ নিচিনা লাগিব ৰাইট এতিয়া কোনোবাই যদি এই চেচনটোৱে যদি পাছত চাই মানে লাইভ চেচনটো নোচোৱাকৈ যদি পাছত চাই তেতিয়া লাগিব যে ইমান সহজ সহজ মেমে দিছে এনেকৈ মোক ক'ব কমেণ্টছত আহিব কিন্তু যেতিয়া ছ'লভ কৰিব যায় তেতিয়াহে তাৰ টেকনিকখিনি একচুৱেলি গম পোৱা যায় তাৰ ট্ৰিক্সবিলাক গম পোৱা যায় ৰাইট চ' ইয়াৰ শুদ্ধ উত্তৰটো কি হ'ব এক্স আৰ চ'ল ডেছ দ্য ডজন ইয়াৰ কি হ'ব এট টু বাই ইন য়েছ আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ব চি অপশ্যন চি ডেট ইজ বাই এক্স আৰ চ'ল বাই দ্য ড অ'কে চি উত্তৰটো ইয়াত হ'ব ইন নহ'ব ইয়াতে ইন নহয় চ' কিছুমান আমাৰ ফিক্স প্ৰিপজিশ্যন আছে যেনেকৈ বাই ডিণ্ড অফ ৰাইট আউট অফ জেল আছিল ইন ডেনজাৰ বাই দ্য ডজন চাওক বাই দ্য ডজন এইটো আমাৰ ফিক্স প্ৰিপজিশ্যন হয় বাই দ্য ডজন অং টু অন এ ট্ৰিপ ফ'ৰ এড চেঞ্জ এটচেট্ৰা ৰাইট এইবিলাক আমাৰ কি হ'ব ফিক্স প্ৰিপজিশ্যন এইবিলাকৰ কেতিয়াও সলনি নহয় আই ৱেণ্ট অন এ ট্ৰিপ টু গোৱা লাষ্ট মান্থ ট্ৰিপৰ লগত সদায় অন লাগিব আই ৱেণ্ট অন এ ট্ৰিপ ৰাইট চ' অন এ ট্ৰিপ বাই দিন ট বাই দ্য ডজন এইবিলাক আমাৰ ফিক্স ফেজেছ হয় ফিক্সড পিপজি প্ৰিপজিশ্যনছ হয় অ'কে নেক্সট আমি চাওঁ নাম্বাৰ ফ'ৰ দ্য ট্ৰেইন পাছেছ ডেছ দ্য টানেল চ' ইয়াত কি হ'ব এক্ৰছ থ্ৰু বাই নে নান কোনটো হ'ব ইয়াতে দ্য ট্ৰেইন পাছেছ ডেচটা টানেল মানে ট্ৰেইনখন টানেলৰ মাজেদি গৈছে টানেলৰ মাজেদি তাৰ পৰা টানেলৰ ভিতৰেদি পাৰ হৈ গৈছে এইটো বুজাইছে অ'কে চ' দ্য ট্ৰেইন পাছেছ ডেচটা টানেল কি হ'ব আনচাৰটো কুৱেশ্যন নম্বৰ ফ'ৰ য়েছ লুকিং ফৰ দ্য ফাৰ্ষ্ট কাৰেক্ট আনচাৰ য়েছ কুৱেশ্যন নাম্বাৰ ফ'ৰ য়েছ থ্ৰু যিসকলে দিছে অপশ্যন বি যিসকলে দিছে সেইটো শুদ্ধ হৈছে থ্ৰু দ্য টানেল হ'ব দ্য ট্ৰেইন পাছেছ থ্ৰু দ্য টানেল চাওক যেতিয়া কিবা এটা ভিতৰৰ মাজেদি পাৰ হৈ যায় অ'কে কিবা এটা ভিতৰৰ মাজেদি যদি পাৰ হৈ যায় তেতিয়া আমি থ্ৰুটো ইউজ কৰিম অ'কে বি অপশ্যনটো ইউজ কৰিম দ্য ট্ৰেইন পাছেছ থ্ৰু দ্য টানেল বা এক্ৰছটো কেতিয়া ইউজ কৰিম কিছুমানে এক্ৰছো দিছে এক্ৰছটো ইয়াত শুদ্ধ নহ'ব কিয় শুদ্ধ নহ'ব এক্ৰছ মানে কি হ'ব আমি এটা জেগাৰ পৰা আন এটা জেগালৈ গৈছোঁ মানে মই সাঁতুৰিছোঁ ফৰ একজাম্পল অ'কে চ' সাঁতোৰা যে ছুইমিঙৰ লগত এক্ৰছ দ্য ৰিভাৰ এনেকুৱা হ'ব অ'কে হি ইজ ছুইমিং এক্ৰছ দ্য ৰিভাৰ এনেকৈ হ'ব ৰাইট এটা জেগাৰ পৰা আন এটা জেগালৈ গৈছোঁ এক্ৰছ হ'ব কিন্তু এইটো টানেলৰ ভিতৰৰ মাজেদি আহিছে ত' ইয়াতে কি হ'ব থ্ৰো হ'ব অ'কে অপশ্যন বি ইজ দ্য ৰাইট অপশ্যন আই হোপ এ ক্ৰছ এণ্ড থ্ৰ'ৰ মাজত আপোনালোকে ডিফাৰেঞ্চটো বুজি পালে অ'কে নেক্সট মই নেক্সট কুৱেশ্যনটোত যাওঁ নেক্সট নাম্বাৰ ফাইভটো চাব ডু ইউ ইউজুৱেলি গো আউট ডেছ ছেটাৰডে ইভিনিংছ ইয়াতে কৈছে ইন এট অন এণ্ড উইডিন চ' ইয়াতে কি হ'ব ডু ইউ ইউজুৱেলি গো আউট ডেছ ছেটাৰডে ইভিনিং ইন চেটাৰডে ইভিনিং এট ছেটাৰডে ইভিনিং অন উইডিন কি হ'ব ইয়াতে কুৱেশ্যন নাম্বাৰ ফাইভ য়েছ আৰু ইয়াৰ শুদ্ধটোতো হ'ব অন যিসকলে দিছে তেওঁলোকৰ শুদ্ধ হৈছে দুয়ো ইউ যদি গোৱাত অন চাটাৰডে' ইভিনিং অ'কে চ' ইয়াতে এটা কনচেপ্ট আছে মই আপোনালোকক দেখাই দিছোঁ চাওক ইন মানে ইন টো ডাঙৰ তাৰপাছত অন আহে তাৰপাছত এট আহে এনেকৈ আপোনালোকে বুজি লওক ঠিক আছে ইন কেতিয়া কেতিয়া হ'ব যদি আমি য়েৰ বুজাওঁ মানে ইন দ্য য় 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 য়েৰ নাইণ্টিন নাইণ্টি ওৱান অ'কে বা আপোনালোকক যদি ক'লে ফাইভ অ' ক্লক অ'কে বা ফাইভ পি এম বা ছিক্স এ এম এনেকৈ যদি কয় তেতিয়া আমাৰ হ'ব টাইম অ'কে মানে সময়টো এটা পাৰ্টিকুলাৰ টাইম তেতিয়া হ'ব আমাৰ কি হ'ব এট অ'কে এট ছিক্স পি এম অ'কে বা অনটো কেতিয়া হ'ব পৰ এ পাৰ্টিকুলাৰ ডে ফ'ৰ এক্সাম্পল মানডে আহিলে টিউজডে আহিলে এইবিলাকত আমাৰ বহে অন ঠিক আছে চ' ইন কেতিয়া বহিব পাৰ্টিকুলাৰ ইয়াৰ বা মান্থৰ ক্ষেত্ৰতো ইন বহিব পাৰে অ'কে ইন জানুৱাৰী মান্থ অ'কে বা আমাৰ অন কি হ'ব অন সদায় ডে'ৰ লগত লাগিব মানডে' টিউজডে' ৱেটনেছ ডে' এট সদায় লাগিব টাইমৰ লগত মানে ছিক্স পি এম চেভেন পি এম ফ'ৰ এ এম অ'কে এইবিলাকৰ লগত লাগিব চ' ডেট ইজ হোৱাই ডু ইউ ইউজুৱেলি গোৱাত এইটো কি আছে এটা ডে' আছে নহয় ডে' আগত সদায় অন লাগিব অ'কে ডে' আগত কি লাগিব ইট ইজ অলৱেজ অন যদি কিবা ডে' হয় অন লাগিব অ'কে এইটো আপোনালোকে বুজি পালে আই থিংক নেক্সট আহিলো কুৱেশ্যন নাম্বাৰ ছিক্স দ্য এৰিয়া ইজ ডেছ ক্ল'জ চাৰ্কিউট টেলিভিশ্যন ছাৰ্ভিলিয়েঞ্চ চ' মনত ৰাখিব এইটো বহুত ইম্পৰ্টেণ্ট প্ৰশ্ন হয় এবাৰ আপোনালোকক এই ছাৰ্ভিলিয়েঞ্চ যোনটো ৱৰ্ড হয় এই ৱৰ্ডটো কাৰেক্ট কৰিবৰ কাৰণে আহিছিলে অভিয়াছলি বহুতে শব্দটো মানে জানে যদিও স্পেলিংটো ক্ষেত্ৰত বিচাৰিবলৈ অলপমান অসুবিধাত পৰে চ' এই শব্দটো আপোনালোকে চাই ল'ব লাষ্ট যোনটো যা এক্সাম আছিলে ছেক্ৰেটেৰিয়েটৰ এক্সাম আছিলে সেইটো এক্সামত আহিছিলে দ্য এৰিয়া ইজ ডেছ ক্ল'জ টু চাৰ্কিউট টেলিভিশ্যন অ'ভাৰ ইন টু এবাউট এন আণ্ডাৰ সো ইয়ার শুদ্ধ কি হবোস ইট ইজ আন্ডার দেরিয়া ইজ আন্ডার ক্লোজ সার্কিউট টেলিভিশন সার্ভিলিয়েন্স ওকে আন্ডার সি সি টিভি বলে লিখা থাকে রাইট আন্ডার টেলিভিশন সার্ভিলিয়েন্স আন্ডার হব ইয়ার শুধু কারোবার ভিতৰত মানে আছে কারো কোনো জায়গা কভার কৰি আছে কারো ভিতৰত আছে ওকে নেক্সট আহিলোঁ অ'কে অভাৰটো ক'ত বহে আমি চাওঁ ইয়াত অভাৰ কিয় নবহিলে অভাৰটো চাওক ভাৰ্টিকেল পলিউচন ভাৰ্টিকেল পলিউচন মানে কি ফৰ এক্সাম্পল ইয়াতে এখন টেবুল আছে অ'কে দিছ ইজ এ টেবুল এই টেবুলখনৰ ওপৰত আপোনালোকৰ এখন ফেন ঘূৰি আছে তেতিয়া আমি কি ইউজ কৰিম ফেন ইজ মুভিং অভাৰ দ্য টেবুল দ্য ফেন ইজ মুভিং অভাৰ দ্য ভাৰ্টিকেল একদম পোনে পোনে আছে ভাৰ্টিকেল ৰাইট আৰু কভাৰিংটো কেতিয়া হ'ব ছাম ৱান অ'ৰ ছামথিং কভাৰিং মানে চি পুড হাৰ হেণ্ডছ অ'ভাৰ হাৰ এয়াৰ্ছ অ'কে চ' চাম চি পুটছ হাৰ হেণ্ড অভাৰ দ্য এয়াৰ মানে কভাৰ কৰি আছে কাণখন তাৰ হাতেদি তাৰ সেইটো কোৱা হয় কভাৰিং দেন ইন টু ক'ত পঢ়িব ইউজ টু শ্ব' ডেট চামথিং ইজ ইন চাইড কাৰোবাৰ ভিতৰত আছে দ্য একজাম্পল দি আছে দ্য কেট ইজ দ্য কেট ইজ ইন টু দ্য হাডছ অ'কে চামথিং ইজ ইন চাইড ভিতৰত সোমাই আছে চ' আই হোপ ইট ইজ অলছ' ক্লিয়াৰ টু ইউ অল যদি কিবা ডাউট আছে আপোনালোকে সুধিব পাৰে চি হেজ গ্ৰেট এফেক্সন ডেছ হাৰ গ্ৰেণ্ড চাইল্ড উইডিন ইন টু এগেইনষ্ট এণ্ড ফ'ৰ চ' ইয়াৰ শুদ্ধ উত্তৰটো কি হ'ব কুৱেশ্যন নাম্বাৰ ছেভেন লুকিং ফৰ দ্য ফাৰ্ষ্ট কাৰেক্ট আনচাৰ চি হেজ গ্ৰেট এফেকশ্যন ডেছ হাৰ্ড এফেকশ্যনৰ লগত কি পজিচন লাগে উইডিন ইন টু এগেইনষ্ট ফ'ৰ কুৱেশ্যন নাম্বাৰ চেভেন য়েছ ইয়াৰ শুদ্ধ উত্তৰটো কি হ'ব ডেট ইজ অপশ্যন ফ'ৰ ফ'ৰ হ'ব চি হেজ এ গ্ৰেট এফেকশ্যন ফ'ৰ হাৰ্ট চি গ্ৰেণ্ড চিলড্ৰেন এফেকশ্যনৰ লগত সদায় ফ'ৰ লাগে ৰাইট এফেকশ্যন এগেইনষ্ট নহয় এফেকশ্যন ফ'ৰ হয় চ' এইখিনি ফিক্স প্ৰিপজিশ্যনৰ এফেকশ্যনৰ লগত ফ'ৰ লাগিব য়েছ ৰাজন ৰূপম উপাসনা ইজ ৰাইট নেক্সট আহিলোঁ কুৱেশ্যন নাম্বাৰ এইট এইটটো মই অপশ্যনটো কৈ দিলোঁ ভুলতে ন' প্ৰব্লেম আপোনালোকে নাচাব চি ৱাজ ৰানিং ডেছ টাইম এট অফ উইথ ফ'ৰ ছ' ইয়াৰ শুদ্ধ উত্তৰটো কি হ'ব কুৱেশ্যন নাম্বাৰ কি এইট য়েছ অপশ্যন বি ইজ দ্য ৰাইট এক্সকিউজ মি ৰাইট অপশ্যন চি ৱাজ ৰানিং শ্বৰ্ট অফ টাইম চি ৱাজ ৰানিং শ্বৰ্ট অফ টাইম চ' শ্বৰ্ট অফ টাইম চ' টাইমৰ টাইম আছে আগত আৰু কি হৈছে চৰ্ট আছে শ্বৰ্ট অফ চ' শ্বৰ্টৰ লগত সদায় এফ লাগিব যদি এইটো কনচাৰ্ণ হয় টাইমৰ লগত অ'কে নেক্সট চাব আপোনালোকে এট টু ক'ত ইউজ হয় এট টু স্পেচিফিক টাইম এটা স্পেচিফিক চামথিং কনচিষ্টিং অফ মানে কনচিষ্টিং অফ বুজি পাইছে তাৰপাছতে প্ৰিপজিশ্যন উইথ টু ক'ত লাগিব এ কম্পেনীত বাই ফৰ এক্সাম্প'ল যেনিবা নিয়তি গ' অলৱেজ গ' উইথ উপাসনা চ' এনেকুৱা হ'ব উইথ কাৰোবাৰ লগত অ'কে প্ৰিপজিশ্যনছ ফৰ মিনছ উইথ দ্য অবজেক্ট অ'ৰ পাৰ্পাজ অফ কোনটো পাৰ্পাজৰ কাৰণে কিহৰ কাৰণে অ'কে তাৰ ক্ষেত্ৰত লাগিব নেক্সট চাওঁ কুৱেশ্যন নম্বৰ নাইন উই হেভ বিন লুকিং ফ'ৰ এ নিউ ফ্লেট ডেছ এজেছ চিনছ ফৰ ডিউৰিং ইন চ' কুৱেশ্যন নম্বৰ নাইনৰ সুদ্ধৰটো কি হ'ব পাৰ্থমৰাণ মৰাণ আদাক হ'ব অ'কে মোৰ লগত নাই তুমি ডিপত হ'বা অ'কে উই হেভ বিন লুকিং ফ'ৰ এ নিউ ফ্লেট চিনছ হ'বনে ফ'ৰ হ'বনে ডিউৰিং হ'বনে ইন হ'ব য়েছ ৰাইট অপশ্যন হ'ব কি ফ'ৰ এজেছ য়েছ ফ'ৰ এ চিনচ নহয় উই হেভ বিন লুকিং ফ'ৰ এ ফ্লেট ফ'ৰ এজেছ হ'ব ফ'ৰ কোনে দিছে পাৰ্থই দিছে মিতালী দিছে জে বি ষ্টাই দিছে য়েছ ফ'ৰ ইজ দ্য ৰাইট অপশ্যন নেক্সট আহিলো কুৱেশ্যন নম্বৰ টেন দ্যাৰ দ্য হাউচ ডেচ নাইট ইন অন্য দ্য হাউচ ডেছ নাইট বুলি কৈছে ইয়াৰ শুদ্ধটো কি হ'ব দ্য থিফ এণ্টাৰ দ্য হাউচ ইন নাইট অন নাইট এট নাইট ফ'ৰ নাইট টেনটো বেলেগ হয় দা থিভ এণ্টাৰ কেতিয়া সোমালে মানে যোনজন চুৰ হয় ৰাতি সোমালে ৰাতি এটা নিৰ্দিষ্ট পাৰ্টিকুলাৰ টাইমত সোমালে ছ'টো আমাৰ এট হ'ব এট এ পাৰ্টিকুলাৰ টাইম কাৰণ এণ্ট্ৰি হ'বলৈ তেওঁ এটা পাৰ্টিকুলাৰ টাইমত এণ্ট্ৰি হ'ব কিন্তু নেক্সট চাওক কুৱেশ্যন নাম্বাৰ ইলেভেনটো চাওক দা থিভ ৰব দ্য হাউচ ডেছ দা নাইট কৈছে যে চোৰজনে ঘৰটো বিশেষকৈ কি বুলি কয় ৰব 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 দ্য হাউচ ডেছ দ্য নাইট মানে তেওঁক সেই ঘৰটো লুটপাট কৰিবলৈ অলপমান সময়ৰ প্ৰয়োজন হৈছে অলপমান সময়ৰ প্ৰয়োজন হ'ব ৰাইট এটা পাৰ্টিকুলাৰ যে ছিক্স পি এমত ৰবাৰ তেওঁ ঘৰটো লুটপাট কৰিলে চ' সেইটো আমাৰ শুদ্ধ নহ'ব ৰাইট চ' এটা সময়ৰ প্ৰয়োজন হ'ব তেতিয়াহ'লে কি হ'ব কুৱেশ্যন নাম্বাৰ ইলেভেন য়েছ ইট ইজ ইন দ্য নাইট দ্য থিভ ৰব দ্য হাউচ ইন দ্য নাইট হ'ব বিকজ পাৰ্টিকুলাৰ অকণ সময়ৰ প্ৰয়োজন হ'ব তেওঁক সেই লুটপাটখিনি কৰিবলৈ কিন্তু এণ্ট্ৰি কৰিবলৈ বহুত বিশেষ সময় নালাগে এণ্ট্ৰি কৰিবলৈ সেইকাৰণে আমাৰ এট দ্য এট নাইট হ'ব অ'কে এণ্ট্ৰি কৰিবলৈ যদি ইমান সময় লগায় তেতিয়াহ'লে কি হ'ব গৃহস্থ হাৰে পাই যাব চ' এট নাইট হ'ব ৰাইট জাষ্ট নেক্সট কুৱেশ্যন নাম্বাৰ টুৱেলভ হি ডিপাৰ্টেড ডেছ নাইট হি কেম ডেছ দ্য মৰ্ণিং ছৰি এইটো বহুত ইম্পৰ্টেণ্ট হয় কি হ'ব ইয়াৰ চ' সকলোৰে পৰা ইয়াৰ আনচাৰটো বিচাৰিছো হি ডি পাৰ্টেড নাইট এণ্ড হি কেমেচ মৰ্ণিং ইন এট এট ইন ফ'ৰ এটিয়াচলি ফ'ৰটো নহ'ব চ' ডিটো আপোনালোকে কাটিয়ে দিব পাৰে ৰাইট কুৱেশ্যন নম্বৰ টুৱেলভ য়েছ শুদ্ধ উত্তৰটো য়েছ চি যোনে যোনে দিছে ৰূপম উৰ্মিল উছ অপশন আমাৰ চি হ'ব সি ডিপাৰ্টেড এট নাইট এণ্ড হি কেম ইন দ্য মৰ্ণিং ৰাইট চ' ডিপাৰ্টেটৰ ডিপাৰ্টেড এট নাইট হ'ব আৰু কেম ইন ডেট ইজ আহি চে ইন দ্য মৰ্ণিং অ'কে নেক্সট আহিলোঁ কুৱেশ্যন নাম্বাৰ এতিয়া চাওক আপোনালোকে আৰু এটা কনচেপ্ট বেচিকেলি আমাৰ কি হয় নাইট আৰু আফটাৰনুনৰ লগত সদায় এড বহে বেচিকেলি অ'কে কেতিয়াবা কিছুমান এক্সেপশ্যন থাকে মৰ্ণিং আৰু ইভিনিঙৰ লগত সদায় ইন বহিব এইটো আপোনালোকে মনত ৰাখিব বেচিক ৰোল নাইট আফটাৰনুনৰ লগত এড বহিব মৰ্ণিং আৰু ইভিনিঙৰ লগত সদায় ইন বহিব নেক্সট আহিলোঁ কুৱেশ্যন নাম্বাৰ থাৰ্টিন হি কেম ডেছ লাষ্ট চানডে' এতিয়া এইটো কি হ'ব

অ'কে জাষ্ট কমপ্লিট চেণ্টেঞ্চ হয় এইটো ইয়াতে কোনো ধৰণৰ প্ৰিপজিশ্যনৰ দৰকাৰ নাই আমাক অ'কে কেতিয়াবা আপোনালোকক ইৰ'ৰ স্পট কৰিবৰ কাৰণে দিয়ে তেতিয়াহ'লে এনেকুৱা চেণ্টেঞ্চবিলাক বহুত দিয়ে আপোনালোকৰ বহুত এক্সামত এনেকুৱা চেণ্টেঞ্চবিলাক দিয়ে য'ত মেক্সিমাম ষ্টুডেণ্টে মানে পৰীক্ষাৰ্থীয়ে ভুল কৰে যে ইয়াতে কিবা এট ছানডে' লগাই দিব বা অন ছানডে লগাই দিব তেনেকুৱা নহয় সি কেম লাষ্ট চানডে' দিছ ইজ এ কমপ্লিট চেণ্টেঞ্চ অ'কে নেক্সট কুৱেশ্যন নাম্বাৰ ফ'ৰ্টিন হি কেম ডেচ দ্য ক্লাছ ইন এট ইন চাইড অনুটো কি হ'ব য়েছ ৰাজান ইজ ৰাইট ইট ইজ নান হি কেম ডেছ দ্য ক্লাছ হি কেম ইন দ্য ক্লাছ হি কেম এট দ্য ক্লাছ হি কেম ইন চাইড দ্য ক্লাছ হি কেম অন দ্য ক্লাছ চ' য়েছ ইয়াৰ শুদ্ধটো হ'ব চাওক হি কেম ইন চাইড দ্য ক্লাছ অ'কে সি কেমৰ লগত ইন চাইড হ'ব বা ইনচাইটটো যদি নাথাকিলেহেঁতেন ইন টু হ'লহেঁতেন ইন টু ইজ অলছ' য় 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 য়েছ ভেৰী মিতালী উপাসনা ইজ ৰাইট হি কেম ইন চাইট দ্য ক্লাছ মানে ইন চাইড দ্য ক্লাছ মানে কি বাহিৰৰ পৰা ভিতৰলৈ সোমাই আহিছে ইন চাইড দ্য ক্লাছ বা হি কেম ইন টু দ্য ক্লাছ বাহিৰৰ পৰা ভিতৰলৈ আহিছে আৰু চাওক হি ইজ ডেছ দ্য ক্লাছ ইন অ'ন এট ন এতিয়াতো কি হ'ব কওক দুইটা বেলেগ বেলেগ চেণ্টেঞ্চ হয় আগৰটো কৈছিলে সি কেম ইন চাইড দ্য ক্লাছ বা হি কেম ইন টু দ্য ক্লাছ তাৰপাছতে কৈছিলে হি ইজ ডেছ দ্য ক্লাছ হি ইজ কি হ'ব য়েছ ইন দ্য ক্লাছ হ'ব জে বি ষ্টাৰ ইজ ৰাইট ইন দ্য ক্লাছ তেওঁ ক'ত আছে ক্লাছটোৰ ভিতৰত আছে তেওঁ ক্লাছটোৰ ভিতৰলৈ অহা নাই অলৰেডি তেওঁ ক্লাছটোৰ ভিতৰত আছে অ'কে চ' কুৱেশ্যন নম্বৰ ফিফটিনৰ আনচাৰটো ইন হ'ব আৰু এইটোত কি হৈছে সি কেম ইন চাইড দ্য ক্লাছ সি ক্লাছটোৰ ভিতৰলৈ সোমাই আহিছে দুইটা বেলেগ বেলেগ চেণ্টেঞ্চ হয় অ'কে নেক্সট আৰু এটা আপোনালোকক দিম কুৱেশ্যন নাম্বাৰ ছিক্সটিন হি জাম্প ডেছ দ্য ৱেল এইটো কি হ'ব হি জাম্প ডেছ দ্য ৱেল ইন হ'ব ইন টু হ'ব এড হ'ব নান হ'ব য়েছ হি জাম্প বি ডেট ইজ অপশ্যন বি ইন টু দ্য ৱৰ্ল্ড অ'কে সি জেম্প ইন টু দ্য ৱৰ্ল্ড মানে ফ'ৰ্ড চেইঞ্জ ফ্ৰম ওৱান প্লেচ টু আনাডাৰ ইয়াতে এটা জেগাৰ পৰা আন এটা জেগালৈ তেওঁ গৈছে চ' ইন টু হ'ব ইয়াতে সি জেম ইন টু দ্য ৱৰ্ল্ড অ'কে য়েছ নিয়তি মিতালী সৌৰভ সকলোৰে উত্তৰ শুদ্ধ হৈছে ভেৰি গুড চ সকলোৰে কনচেপ্ট আই থিংক ক্লিয়াৰ আছে কিন্তু পৰীক্ষাত গৈ পেলাই ভুল কৰি নাহিব ইয়াত ভুল কৰিলে বেলেগ কথা কিন্তু পৰীক্ষাত কিন্তু এইবিলাক সৰু সৰু বস্তু সঁচাকৈ ভুল নকৰিব আপোনালোকে নেক্সট কুৱেশ্যন নাম্বাৰ ছেভেনটিন হি ৱাজ এষ্টনিষ্ট ডেছ হিজ ফেইলিয়ৰ এইটো কি হ'ব উইথ ফ'ৰ ইন এট হি ৱাজ এষ্টনিষ্ট কি হ'ব এট এট হিজ ফেইলিয়াৰ এষ্টনিছৰ লগত সদায় এট বহিব এইটো আপোনালোকে মনত ৰাখি থ'ব য়েছ এষ্টছ এট অপশ্যন ডি ইজ দ্য ৰাইট অপশ্যন নেক্সট আহিলোঁ কুৱেশ্যন নাম্বাৰ এইটিন দে এণ্টাৰ ডেজ দা হল ইন ইন টু এট নান দে এণ্টাৰ কি হ'ব কুৱেশ্যন নাম্বাৰ এইটিন য়েছ ইয়াতো সি এণ্টাৰ দ্য হল নান ইয়াৰ নান সূত্ৰটোহে শুদ্ধ হ'ব সি এণ্টাৰ ইন টু দ্য হল সি এণ্টাৰ ইন দ্য হল সি এণ্টাৰ এট দ্য হল এইবিলাক চব ভুল কোনো এটাও নহ'ব দে এণ্টাৰ দ্য এণ্টাৰ মানেই সোমাই অহা তাৰ লগত আৰু বেলেগ প্ৰিপজিশ্যনছ আমাক নালাগে ৰাইট চ' হি এণ্টাৰ দ্য হল সি এণ্টাৰ দ্য ৰুম ৰাইট নেক্সট আহিলোঁ কুৱেশ্যন নাম্বাৰ নাইনটিন এইটো কুৱেশ্যন এবাৰ নাইনটিনটো কৰিলে আপোনালোকে আৰু বেছি ভালকৈ বুজি পাব কিয় ইনটো নহ'ল অকে কিয় ইনটো নহ'ল দে এণ্টাৰ্ড কি হ'ব এতিয়া হ'ব আমাৰ ইনটো দে এণ্টাৰ ইন টু এন এগ্ৰিমেণ্ট কিবা এটা এগ্ৰিমেণ্ট তেওঁলোকে চাইন কৰিছে তাৰ লগত সদায় ইনটো বহিব ডে এণ্টাৰ ইন টু এন এগ্ৰীমেণ্ট আৰু আগৰটো চাওঁ এতিয়া কি আছে ডে এণ্টাৰ দ্য হল বুজি পালে দুয়োটাৰ মাজত ডিফাৰেঞ্চ টু দে এণ্টাৰ ইন টু এন এগ্ৰীমেণ্ট অ'কে ইট ইজ ক্লিয়াৰ সকলোৱে বুজি পাইছে আই থিংক নেক্সট আহিলোঁ কুৱেশ্যন নাম্বাৰ টুৱেণ্টি ড'ন গ' ডেছ দ্য উইন ইউ উইল ফেচ দ্য মিউজিক লেটাৰ ছ' এইটো এটা ফেচ হয় ডোণ্ট গ' ডেট দ্য উইণ্ড উই উইল ফেচ দ্য মিউজিক লেটাৰ ছ' ইয়াৰ শুদ্ধ উত্তৰটো কি হ'ব উইথ ফ'ৰ এবাউট বিটুইন য়েছ দা ৰাইট অপশ্যন ইজ এ ডোণ্ট গো উইথ দ্য উইণ্ড ইউ উইল ফেচ মিউজিক লেটাৰ অ'কে নেক্সট আহিলোঁ ছ' গ' উইথ বা গ' এলং যদি হয় তেতিয়াহ'লে একচেপ্ট অৰ ছাপৰ্ট এণ্ড আইডিয়া অ'কে কিবা এটা ছাপৰ্ট কৰা কিবা এটা একচেপ্ট কৰিছে আপুনি চ' গ' উইথ হ'ব আই যেনেকৈ এইটো এক্সাম্পল আছে ড'ন গ' এতিয়া একচেপ্ট কৰাৰ কথা কৈছে ছ' গ' উইথ হ'ব অ'কে চ' গ' ফ'ৰ গ' ফ'ৰ মানে পুট মেক্সিমাম এফৰ্ট গ' ফ'ৰ ৰিড বুলি কোৱা হয় যে চ' গ' ফ'ৰ ইট টু এচিভ চামথিং এইটো গ' ফ'ৰৰ লগত হয় গ' এবাউট মানে বিগিন অ'ৰ কেৰি অ'ন উইথ এন এক্টিভিটি ঠিক আছে চ' এইখিনি এক্সাম্পল নেক্সট আহিলোঁ কুৱেশ্যন নাম্বাৰ টুৱেণ্টি ওৱান আই হিট হিম দে চিজ টিক বাই উইথ ইন টু ফ'ৰ আই হিট হিম দে চিজ টিক বাই উইথ ইন টু ফ'ৰ চি এণ্ড ডি টোতো হ'বই নোৱাৰে বাই হ'ব নহ'লে উইথ হ'ব কি হ'ব অ'কে চ' আই হিট হিম কি হ'ব বি উইথ এ ষ্টিক আই হিট হিম উইথ এ ষ্টিক ফৰ এক্সাম্পল আমাৰ যদি নন লিভিং ইয়াতে নন লিভিং যদি কিবা থাকে অ'কে নন লিভিঙৰ লগত সদায় আমাৰ কি হ'ব উইথ হ'ব আই হিট হিম উইথ এ ষ্টিক হ'ব অ'কে নেক্সট চাওঁ একজামিনিনাৰ এলাও মি টু ৰাইট ডেছ এ পেন বাই এ পেন উইথ এ পেন ইন টু ফ'ৰ চ' কোনটো হ'ব ইয়াতে কুৱেশ্যন নাম্বাৰ টুৱেণ্টি টু দুইটা বেলেগ বেলেগ কুৱেশ্যন নম্বৰ টুৱেণ্টি ওৱানটো বেলেগ হয় তাত আমাৰ নন লিভিং থিংছ আছিলে উইথ বহিছিলে আৰু একজামিনাৰ এলাও মি টু ৰাইট ডেছ এ পেন এইটো কি হ'ব এইটো চাওক আই হিট হিম উইথ হে ষ্টিক এইটো নন লিভিং থিং উইথ হ'ল তাৰপিছত কি হ'ল এক্সামিনাৰ এলাও মি টু ৰাইট য়েছ উইথ হে পেন হ'ব য়েছ অপশ্যন আমাৰ বি টো শুদ্ধ হ'ব এতিয়া চাওক এইটো এইটো ভালকৈ আপোনালোকে বুজি লওক দিছ ক্লাছ ইজ টেকেন দিছ ক্লাছ ইজ টেকেন ডেছ বাই দীপশিখা মেম মানে মই ড এ ডিজিটেল পেন পেন এইটো আপোনালোকে ক'ব ডিচ ক্লাছ ইজ টেকেন ডেছ দীপচিখা মেম ডেছ এ ডিজিটেল পেন ইয়াতে দুটা মানুহ আছে মানে দুটা পাৰ্চন আছে দীপচিখা মেম মানে মই লিভিং অৰ্গেনিজিম আৰু ডিজিটেল পেন এইটো হৈছে নন লিভিং চ' কোনটোত কোন লাগিব কোনটো লাগিব বাই উইথ উইথ বাই ইন টু ফ'ৰ এণ্ড নান দিছ ক্লাছ ইজ টেকেন য়েছ ইট ইজ বাই দীপচিখা মেম উইথ এ ডিজিটেল পেন ৰাইট চ' বাই দিপচিখা মেম উইথ এ ডিজিটেল বাই কিয় লাগিলে বিকজ মই লিভিং থিংছ অ মই লিভিং অৰ্গেনিজিম হয় চ' ডিজিটেল পেন কিয় হ'ল এইটো নন লিভিং থিং হয় এইটো ডিজিটেল পেনৰ কথা কৈ আছোঁ ছ' সেইকাৰণে আমাৰ কি হ'ব এইটো উইথ লাগিব ৰাইট চ' অপশ্যন এ ইজ দ্য ৰাইট অপশ্যন কুৱেশ্যন নাম্বাৰ টুৱেণ্টি থ্ৰী য়েছ সকলোৰে উত্তৰ শুদ্ধ হৈছে নেক্সট আহিলোঁ কুৱেশ্যন অ'কে ইয়াৰ এটা এক্সেপচন এক্সেপশ্যনটো মই আপোনালোকক কৈছিলোঁ আগতে যে উইথ কেতিয়াবা আমাৰ কি হয় লিভিং অৰ্গেনিজিমৰ লগতো লাগিব লিভিং থিংছৰ লগতো লাগিব যেতিয়া আমি কাৰোবাৰ সৈতে যাওঁ এনেকুৱা ধৰণৰ যদি হয় যেতিয়া আই কেম উইথ ৰিয়া আই কেম উইথ ৰূপম যেনিবা আই কেম উইথ নিয়তি নীলাক্সি এনেকৈ যদি আপোনালোকে কয় তেতিয়াহ'লে কি হ'ব এইটো উইথহে লাগিব আই কেম বাই ৰিয়া নহ'ব আকৌ বুজি পালে ন আজি চব মোৰ এক্সাম্পলেই মই ইয়াতে লৈছোঁ নাম বিচাৰি পোৱা নাছিলোঁ কাৰণে অ'কে এতিয়াতো বাৰু সকলোৱে নামবিলাক আহি আছে বহুত এক্সাম্পল ল'ব পাৰিম কুৱেশ্যন নম্বৰ টুৱেণ্টি ফ'ৰ দীপশিখা ইজ মেৰিড ডেছ ৰাম কি হ'ব বাই ৰাম উইথ ৰাম টু ৰাম ফ'ৰ চ' উত্তৰটো কোনটো শুদ্ধ হ'ব ইয়াতে কুৱেশ্যন নাম্বাৰ টুৱেণ্টি ফ'ৰ য়েছ ভেৰি গুড টু দিপচিখা ইজ মেৰিট টু ৰাম হ'ব অ'কে মেৰিড সদায় মেৰিট বা মেৰিট এইবিলাকৰ লগত সদায় টু লাগিব অ'কে আৰু এটা ইয়াত ইম্পৰ্টেণ্ট কথা হৈছে যে এইটো আমাৰ পেচিভ ভইচত আছে ঠিক আছে দিপচিখা ইজ মেৰিড টু ৰাম অ'কে যদি এনেকৈ হ'লহেঁতেন চেণ্টেঞ্চটো ৰাম মেৰিড ডেছ দীপশিখা এইটো কি হ'লহেঁতেন ইয়াতে কোনো ধৰণৰ প্ৰিপজিশ্যন আমাক নালাগে ৰাম মেৰিট দীপশিখা কমপ্লিট চেণ্টেন্স ৰাম মেৰিট দীপশিখা এইটো এক্টিভ ভইচত আছে ৰাম মেৰিট দীপশিখা আৰু পেচিভ ভইচত হ'লে কি হ'ব দীপশিখা ইজ মেৰিড টু ৰাম হ'ব বাই ৰাম নহ'ব অ'কে আই থিংক ইট ইজ ক্লিয়াৰ টু ইউ অল উৰ্মিল দিগন্ত কংগ্ৰেচুলেশ্যন মেম কিহৰ কাৰণে কংগ্ৰেচুলেশ্যন দিছা মই ধৰিব পৰা নাই কুৱেশ্যন নাম্বাৰ টুৱেণ্টি ফাইভ উই ৱেৰ চিটিং দেচ দ্য শ্বেড অফ এ ট্ৰি য়েছ ৰাজন ইজ ৰাইট ইষ্ট আছে ইফালে আৰু সেইকাৰণে টু লাগিছে য়েছ উই ৱেৰ চিটিং ডেছ দ্য ছেড অফ ট্ৰি আণ্ডাৰ বিলো ইন এট য়েছ কুৱেশ্যন নম্বৰ টুৱেণ্টি ফাইভ ইয়াৰ শুদ্ধ উত্তৰটো কি হ'ব য়েছ ইট ইজ অপশ্যন চি ইন হ'ব ইন আণ্ডাৰ নহয় আণ্ডাৰ যোনে যোনে দিছে ভুল হৈছে উই ৱেৰ চিটিং আণ্ডাৰ দ্য ছেড অফ থ্ৰী নহয় ইন দ্য ছেড অফ টি এটা এৰিয়া কভাৰ কৰা আছে এইজোপা গছ আমি এইকণতে বহি আছোঁ আমি এইকণতে ধুনীয়াকৈ ক্লাছ কৰি আছোঁ পঢ়ি আছোঁ অ'কে চ' গছজোপাৰ ভিতৰত আমি বহি থকা নাই ছেদ বা ছেডৰ ভিতৰত আমি বহি থকা নাই আমি ছেডৰ যোনটো এৰিয়া পৰি আছে তাত বহি আছোঁ অ'কে উই ৱেৰ চিটিং ইন দ্য চেড অফ থ্ৰী ইন হ'ব ইয়াৰ শুদ্ধ উত্তৰ আণ্ডাৰ নহয় আণ্ডাৰ মানে কাৰোবাৰ ভিতৰত সোমাই থকা নেক্সট কুৱেশ্যন নম্বৰ টুৱেণ্টি ছিক্স হুইচ অফ দ্য ফলয়িং ষ্টেটমেণ্ট ইজ আৰ কাৰেক বুলি সুধিছে এতিয়া তলৰ কোনকেইটা ষ্টেটমেণ্ট আমাৰ কাৰেক্ট সুধিছে আই উইল কাম বাই ফাইভ পি এম আই উইল কাম এট ফাইভ পি এম ব'থ আৰ কাৰেক্ট নান য়েছ ফলিং টেটমেণ্টৰ দিব দুইটাই শুদ্ধ হ'ব অপশ্যন চি ইজ ৰাইট অপশ্যন অকে য়েছ ৰাজ চুলতানা ইজ ৰাইট ৰাজমিনে শুদ্ধ উত্তৰ দিছে ৰূপমে শুদ্ধ উত্তৰ দিছে ডেট ইজ কিয় শুদ্ধ হ'ব কাৰণ আই উইল কাম বাই ফাইভ পি এম মই কেতিয়াবা আপোনালোকৰ টেলিগ্ৰামতো শ্বেয়াৰ কৰি থাকোঁ যে মই লাইভ আহিম বাই ছেভেন পি এম থাৰ ছেভেন থাৰ্টি পি এম এনেকৈ দিওঁ কিয় মানে ছেভেন টু বা মানে পাঁচ পাঁচটা বজাৰ ভিতৰত মই যাম সেইটো কৈছে পাঁচটা ভিতৰত পাঁচটা বজাৰ ভিতৰত মই আহিম আই উইল কাম বাই ফাইভ পি এম আই উইল কাম এট ফাইভ পি এম মই পাঁচটা বজাতেই আহিম সেইটো ডিফাৰেঞ্চ আই উইল কাম বাই ফাইভ পি এম মানে মই পাঁচটা বজাৰ ভিতৰত গৈ পাই যাম এইটো বুজাই আৰু আই উইল কাম এট ফাইভ পি এম বা পাঁচটা বজাৰ ভিতৰতে গৈ পেলাই পামগৈ অ'কে য়েছ দুইটাই আমাৰ শুদ্ধ হ'ব বৰ্ড আৰ কাৰেক্ট অপশ্যন নেক্সট কুৱেশ্যন নাম্বাৰ টুৱেণ্টি চেভেন দ্য একজাম ষ্টাৰ্টছ ডেছ ৱেটনেছ ডে অ'ন ফ্ৰম এট নাইন চ' ইয়াতো এটা ট্ৰিক্স আছে ইয়াতে চাওঁ কোনে কোনে শুদ্ধকৈ ক'ব পাৰে দ্য এক্সাম ষ্টাৰ্টছ দেশ ৱেইটনেছ ডে চাওক এক্সামটো আৰম্ভ হ'ব ৱেটনেছ ডে ঠিক আছে চ' ইয়াতে কি হ'ব আমাৰ অন হ'ব অন ইয়াতে মই জানো মেক্সিমামে ফ্ৰম দিব পাৰে য়েছ মেক্সিমামে ফ্ৰম দিব পাৰে ফ্ৰম নহয় ইয়াতে অন হ'ব কিয় দ্য একজাম অলৰেডি ষ্টাৰ্ট দিয়া আছে ষ্টাৰ্টছ কমেণ্টছ অ'কে বিগিনছ এইবিলাক যদি ৱৰ্ড থাকে তেতিয়াহ'লে সদায় অন হয় অ'কে আৰু তাৰোপৰিও ইয়াতে ৱেটনেছ ডে বুলি আছে য' চাওক এক্সামটো ষ্টাৰ্ট হৈছে ৱেইটনেছ ডে'ৰ পৰা একজামটো ৱেইটনেছ ডেৰ পৰা ষ্টাৰ্ট হৈ থকা নাই ৱেটনে ৱেইটনেছ ডেট ষ্টাৰ্ট হৈছে ৰাইট চ' ষ্টাৰ্ট অন ৱেইটনেছ ডে হ'ব অ'কে ইট ইজ ক্লিয়াৰ নেক্সট আমি চাওঁ আৰু এটা এক্সাম্পল চাওঁ আপোনালোকৰ গোটেই কনচেপ্ট ক্লিয়াৰ হৈ যাব এতিয়া কুৱেশ্যন নাম্বাৰ টুৱেণ্টি এইট টুৱেণ্টি নাইন এই দুটা আপোনালোকে ছল্ভ কৰিব আই উইল গিভ দ্য এক্সাম ডেছ ফ্ৰাইডে অন ফ্ৰম এট আই উইল ষ্টাৰ্ট গিভিং দ্য এক্সাম ডেট ডেছ ফ্ৰাইডে অন ফ্ৰম এট এতিয়া কুৱেশ্যন নাম্বাৰ টুৱেণ্টি এইট এণ্ড টুৱেণ্টি নাইন দুইটা ডিফাৰেঞ্চটো কি আৰু কোনটো প্ৰিপজিশ্যনছ বহিব কুৱেশ্যন নাম্বাৰ টুৱেণ্টি এইট টুৱেণ্টি নাইন প্ৰথমটো হ'ব ফ্ৰম নেক্সটটো হ'ব অন অ'কে ক্লিয়াৰ কিবা আকৌ ডাউটছ বিগিন ষ্টাৰ্ট কমেণ্টছ কি হ'ব তাৰ লগত সদায় অন লাগিব আৰু যদি আমাৰ কি হ'ব এই দুটা শব্দ এইকেইটা শব্দ নাথাকে তেতিয়াহ'লে কি হ'ব ফ্ৰম ফ্ৰাইডে হ'ব অ'কে নেক্সট কুৱেশ্যন নাম্বাৰ থাৰ্টি হি চুৱেম ডেছ দ্য ৰিভাৰ এ ক্ৰছ দ্যছ এণ্ড থ্ৰ' ইয়াৰ ভিতৰত কি হ'ব মই কি কৈছিলোঁ যে টানেল এটাৰ ভিতৰৰ ফালে যদি আমি সোমাওঁ আৰু পাৰ হওঁ তেতিয়াহ'লে কি হ'ব থ্ৰ' হ'ব ৰাইট এইটো এখন ৰিভাৰ পাৰ হৈছে কি হ'ব এক্ৰছ দ্য ৰিভাৰ চ' অপশ্যন আমাৰ এ টো হ'ব ডেট ইজ এক্ৰছ দ্য ৰিভাৰ হ'ব কুৱেশ্যন নাম্বাৰ থাৰ্টি অ'কে চ' আই হোপ ইট ইজ ক্লিয়াৰ টু ইউ হ'ল একো ডাউট নাই কুৱেশ্যন নাম্বাৰ টুৱেণ্টি চেভেন টুৱেণ্টি এইট টুৱেণ্টি নাইনত যদি কিবা ডাউটছ আছে যদি আকৌ কৈ দিব লাগে এবাৰ কৈ দিব মই আকৌ এবাৰ ৰিভাইজ কৰি দিম অ'কে সকলোৱে বুজি পালে যদি বুজি পালে য়েছ বুলি এটা কমেণ্ট কৰি দিব মানে বিগিনছ কমেণ্ট ষ্টাৰ্ট থাকিলে আমাৰ কি থাকিব অন থাকিব মানে ষ্টাৰ্ট এটা দিনতেহে হ'ব ৰাইট চ' সেইকাৰণে অন বহিব আৰু কি হ'ব আই উইল গিভ দ্য একজাম কি হ'ব ফ্ৰম ফ্ৰাইডে মানে ফ্ৰাইডেৰ পৰা মই এক্সাম দিম ফ্ৰাইডেত মই এক্সাম নিদিওঁ আই উইল গিভ দ্য এক্সাম ফ্ৰাইডেৰ পৰা মই এক্সাম দি ফ্ৰাইডেৰ পৰা দি থাকিম আৰু ফ্ৰাইডে ছেটাৰডে ছানডে' ৰাইটে অ'কে ছ' আই হোপ সকলোৱে বস্তুখিনি বুজি পালে অ'কে থেংক ইউ ফৰ ৱাচিং যিসকলে আজিৰ চেচনটো জইন কৰিলে থেংক ইউ এভৰি ওৱান বুজিছোঁ মেম উপাসনা গুঞ্জন জে বি চাও প্ৰদ্যুৎ নিয়তি এম আৰ প্ৰফেচাৰ ৰাজন চ' সকলোকে মোৰ ফালৰ পৰা ধন্যবাদ থাকিল যিসকলে চেচনটোৰ জৰিয়তে ৰূপম থেংক ইউ এভৰি ওৱান ইফ ইউ হেভ এনি ডাউট প্লিজ ৰাইট ইন দ্য কমেণ্ট ছেকশ্য়ন বিল' অ'কেন অ'কে আৰু আপোনালোকে মেইল কৰিব পাৰে মোৰ এই ইমেইল আই ডিটোত আৰু ছাবস্ক্ৰাইব কৰিব একজাম ক্ৰেকাৰ আছাম আৰু য়েষ্ট ইট ইজ এ গুড নিউজ যে এক্সাম ক্ৰেকাৰে থাৰ্টি কে ছাবস্ক্ৰাইবাৰ কমপ্লিট কৰিলে কমপ্লিট হৈ গ'ল নাও আমি এতিয়া ত্ৰিছ হাজাৰ থাৰ্টি থাউজেণ্ডৰ এটা ফেমিলি হয় ৰাইট চ' এই জাৰ্ণিটো এদিন দুদিনৰ জাৰ্ণি নহয় বহুত দিনৰ পৰা আমি এটলিষ্ট টু থাউজেণ্ড নাইণ্টিনৰ পৰা টু থাউজেণ্ড নাইণ্টিনৰ পৰা আমাৰ এই জাৰ্ণিটো ষ্টাৰ্ট হৈ পেলাই আজি ত্ৰিছ হাজাৰ ফেমিলি হৈছিলে মাজতে মই বহুত দিন ভিডিঅ'সমূহ দিয়া নাছিলোঁ ৰাইট আৰু কিছুমান নিজৰ অসুবিধাৰ বাবে বা নিজৰ পঢ়াৰ কাৰণে মই অলপমান ৰখি দিছিলোঁ মাজতে ৰাইট কিন্তু এতিয়া আকৌ ষ্টাৰ্ট কৰিছোঁ নহ'লে আৰু বেছি হ'লহেঁতেন মানে কণ্টিনিউ যদি দি থকাহেঁতেন ৰাইট ছ' থেংক ইউ এভৰি ওৱান আৰু আপোনালোকে সদায় এনেকৈ মোৰ লগত জড়িত হৈ থাকিব অভিয়াছলি আপোনালোকৰ যদি কিবা থাকে মই আপোনালোকৰ ডাউটসমূহ ক্লিয়াৰ কৰিবৰ কাৰণে চেষ্টা কৰিম মোৰো যদি কিবা আপোনালোকৰ ভুল দেখে বা কিবা যদি থাকে ডাউটসমূহ আপোনালোকে ক্লিয়াৰ কৰি দিব বা এটা কমেণ্ট দি দিব চ' থেংক ইউ এভৰি ওৱান এণ্ড য়েছ সকলোৱে যাতে এক্সামসমূহ ভালকৈ কোৱালিফাই কৰে বেষ্ট ওৱেচেছ থাকিল আপোনালোকৰ এক্সামৰ কাৰণে যোনে যি এক্সাম দিয়াইছে আৰু এটা ছাৰপ্ৰাইজ আছে সেই ছাৰপ্ৰাইজটো মই আপোনালোকক এতিয়া নকওঁ নেক্সট চেচনসমূহত আপোনালোকক ক'ম সেই ছাৰপ্ৰাইজটোৰ কথা আজি মই নকওঁ আজি জাষ্ট সকলোৱে সকলোৱে কৈ আছিলে প্ৰিপজনৰ চেপ্তাৰটো দিবৰ কাৰণে ইংলিছ গ্ৰামাৰছ হয় সেইকাৰণে আজি দিলোঁ নেক্সট কোনটো টপিকৰ ওপৰত আপোনালোকক দিব লাগে সেইটো মোক কমেণ্ট কৰি পেলাই জনাই দিব অ'কে আৰু মই ছ'চিয়েল মিডিয়া প্লেটফৰ্মসমূহতো আছোঁ ইনষ্টাগ্ৰাম একজাম ক্ৰেকাৰছ আছাম বুলি আপোনালোকে টাইপ কৰিলে ইনষ্টাগ্ৰামত ফ'ল' কৰিব পাৰিব ডাইৰেক্ট তাতে মোৰ লগত কণ্টেক্ট কৰিব পাৰিব মেছেজ কৰিব পাৰিব অ'কে চ' ডেটছ অল এণ্ড গুড নাইট এভৰি ওৱান থেংক ইউ এণ্ড গড ব্লেছ ইউ অল